হ্যালো এভরিওয়ান, আজি আমি ডিসকাস কৰিবলৈ ওলাইছোঁ গ্লোবেল ভেৰিয়েবল কি। এতিয়া আমি এনেকুৱা এটা প্ৰগ্ৰেম এটা লৈ লৈছোঁ, সেই প্ৰগ্ৰেমটোত আমি দেখিছোঁ এক্সৰ ভেলু 10 কৰি আছোঁ, ছাপ'জ ৱাই ভেলু 19। মানে এটা এটা কণ্টিনিউৱাছ এটা প্ৰগ্ৰেম আমি ছাপ'জ লৈ লৈছোঁ, এটা কণ্টিনিউৱাছ প্ৰগ্ৰেমৰ এটা পৰ্চন লৈ লৈছোঁ। তাৰে সেই প্ৰগ্ৰেমটোত এক্সৰ ভেলু 10 হৈ আহিছে, ৱাই ভেলু 19 হৈ আহিছে, কিন্তু আমি আকৌ এটা ফাংচন লিখিছোঁ। সেই ফাংচনটোত দেখা গৈছে এক্সৰ ভেলুটো আমি আকৌ 1 লৈছোঁ, ৱাই ভেলুটো আকৌ 3 লৈছোঁ। জেডৰ ভেলুটো কেলকুলেট কৰিবৰ কাৰণে সেই এক্সৰ ভেলুকেইটা আমি ইউজ কৰিম আৰু ৱাই ভেলু এইটো ইউজ কৰিম, আৰু তাৰপিছত আমাৰ সেই জেডৰ ভেলুটো আমাক দিব। আৰু সেই ফাৰ্ডাৰ যিটো জেডৰ ভেলু পাম, সেইটো আমি আকৌ এইকেইটা যে ভেলু আছে তাৰ লগত প্লাছ কৰিম, এক্স আৰু ৱাই ভেলুকেইটাৰ লগত আমি প্লাছ কৰিম। চ' এইটো আমাৰ কনচেপ্ট। গতিকে আমি ইয়াত দেখিম, এতিয়া আমি ৰিজাল্টটো ৰান কৰি চাওঁচোন কি হয়। চ' এই ৰিজাল্টটো ৰান কৰি চালে আমি এইকেইটা ভেলু ওলালে, ইনচাইড দ্য লুপ 6, ইনচাইড দ্য লুপ 6, মানে এই যিটো কি হৈ আছে জেডৰ ভেলুটো কি হৈ আহিছে, 6 হৈ আছে। 1 × 3, 3 + 3, 6। আৰু ফাংচনৰ এই যিটো ফাংচন আছে লাষ্টৰ ফাংচনটো, এই ফাংচনৰ ভেলুটো কি হৈছে, ইয়াৰ যিটো ভেলু 6 আহিল তাৰ লগত 10 হ'ল, 16 তাৰ লগত 19 যোগ হ'ল, তেতিয়াহ'লে 35 হৈছে। গতিকে ইয়াত আমি এটা বস্তু লক্ষ্য কৰিলোঁ যে এই ফাংচনটোৰ ভিতৰত এই পাৰ্টিকুলাৰ এই এক্সৰ ভেলু ৱাই ভেলু এইকেইটা ইউজ হৈছে। যদিও বা এক্সৰ ভেলু আমি আগতে দি থৈছিলোঁ 10, ৱাই ভেলুটো 19 এনেকৈ দি থৈছিলোঁ, সেইকেইটাক আমাৰ ইগনোৰ কৰি দিয়ে আৰু ফাংচনৰ ভিতৰত থকা যিকেইটা এক্সৰ ভেলু এক্স, ৱাই ভেলু 3 সেইকেইটা ল'লে। মানে কি হ'ল, এই এনেকুৱা যদি আমি ফাংচন লিখোঁ তাত থকা আমি সেই ফাংচনটো কেলকুলেশ্যনৰ কাৰণে তাৰ ইমিডিয়েট যিকেইটা ভেৰিয়েবল, ইভেন ইফ ভেৰিয়েবলকেইটা নেমকেইটা ছেইম হয়, সেইটো কোনো এফেক্ট নকৰে। মানে এইকেইটা ইমিডিয়েটলি পোৱা ভেৰিয়েবলকেইটাহে ইউজ কৰিব। এতিয়া ছাপ'জ এই এইকেইটা ঠাইত আমি কি কৰিব লাগে, কি যে আমাৰ আগত দিয়া ভেৰিয়েবল এক্সৰ 10 ইউজ কৰিব লাগে, ৱাই কেলটো 19 ইউজ কৰিব লাগে, ইন দেট কেছ আমি গ্ল'বেল ভেৰিয়েবল ইউজ কৰিব লাগিব। গ্ল'বেল ভেৰিয়েবলটো কেনেকৈ ইউজ কৰে আমি সেইটো চাই ল'ম। এতিয়া আমি ছেইম আৰু এটা প্ৰগ্ৰেম মই আগতে লিখিয়ে থৈছোঁ, মই এইটো কপি কৰি লৈছোঁ প্ৰগ্ৰেমটো, সেই প্ৰগ্ৰেমটো লৈ লওঁ, ইয়াতে আমি পেষ্ট কৰি দিছোঁ। চ' মানে কি হৈছে, আগতে আমি ইয়াৰ ভিতৰত এই ফাংচনটোৰ ভিতৰত এটা পাৰ্টিকুলাৰ এক্সৰ ভেলু দি আমাৰ কেলকুলেশ্যন কৰিছিলোঁ, পাৰ্টিকুলাৰ ৱাই ভেলু এটা দি কেলকুলেশ্যনটো কৰিছিলোঁ। এতিয়া আমাক তেনেকুৱা নালাগে, আমাক লাগে কি, আগতে ডিফাইন কৰি থোৱা এক্সৰ ভেলুটো মই এই পাৰ্টিকুলাৰ ফাংচনটোৰ ভিতৰত ইউজ কৰিম। গতিকে সেইকাৰণে আমি কি কৰিব লাগিব, গ্ল'বেল এক্স, গ্ল'বেল ৱাই সেইটো ইউজ কৰিব লাগিব। চ' তাৰ কাৰণে যে আমি গ্ল'বেল এক্স, গ্ল'বেল ৱাই ফাংচনটো দিব লাগিব। এনেকৈ গ্ল'বেল এক্স বুলি লিখি দিলে হ'ব, এনেকৈ গ্ল'বেল ৱাই বুলি লিখি দিলে হ'ব, আৰু আমি চাই লওঁ প্ৰগ্ৰেমটো আমাৰ চলে নে নচলে। এতিয়া গতিকে আমাৰ প্ৰগ্ৰেমটো চলিলে আমাৰ কি হ'ব, ভেলুটো জেডৰ ভেলুটো হ'ব 2 × 10, দেট ইজ 20, 20 + 19, 39। চ' ৰিজাল্টটো 39 ঠিকে আহিছে। এতিয়া কি হৈছে, ফাৰ্ডাৰ আমাৰ এনটো কেলকুলেট কৰিবৰ কাৰণে কি হৈছে, এই 39টো ইউজ হৈছে, 39 + 10, 49, 49 + 19, 68। চ' সেই ভেলুটো আমাৰ ইউজ হৈছে। সেইটোৱে হ'ল গ্ল'বেল ভেৰিয়েবল কেনেকৈ ইউজ কৰে, আমি তাকে শিকিলোঁ। থেংক ইউ, থেংক ইউ ভেৰি মাছ।